Welcome back again. So you know that this is a video series on data structure and we are discussing about searching techniques. So in the last video we have seen how linear search technique works. So linear search technique was the simplest method of searching in which searching is done sequentially. That means ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে একদম সিকুৱেন্সিয়ালি সাৰ্চ কৰা যায় একদম ফাৰ্ষ্টৰ এলিমেন্টৰ পৰা লাষ্টৰ এলিমেন্টলৈকে এটাৰ লগত এটা কম্পেয়াৰ কৰি ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে আমি কম্পেয়াৰ কৰি যাই থাকো যদি সাৰ্চ কৰিব খুজা এলিমেন্টটো এৰেৰ কোনবা এটা জাগাৰ এলিমেন্টৰ লগত মিলি গৈছিল আমি প্ৰিন্ট কৰি দিছিলো যে the element is present in the array যদি নাই the element is not in the array and আমি প্ৰিন্ট কৰি দিছিলো সো এটো আছিল লিনিয়াৰ সাৰ্চ আৰু লিনিয়াৰ সাৰ্চত কি হয় এৰেৰ এলিমেন্ট বিলাক সৰ্টেড থাকিব পাৰে বা আনসৰ্টেড থাকিব পাৰে তাৰ মানে এলিমেন্ট বিলাক এই এৰেটোত থকা এলিমেন্ট বিলাক সৰুৰ পৰা ডাঙৰ হৈ থাকিলেও কথা নাই বা জনকে থাকিলেও কথা নাই ডাঙৰ এলিমেন্টটো প্ৰথমতে থাকিব পাৰে সৰু প্ৰথমতে থাকিব পাৰে একো প্ৰবলেম নাই লিনিয়াৰ সাৰ্চৰ ক্ষেত্ৰত কিন্তু আজি আমি বাইনারি সার্চৰ কথা আলোচনা কৰিম বাইনারি সার্চত কিন্তু এলিমেন্ট বিলাক সদায় সৰ্টেড হৈ থাকিব লাগিব এটো কথা মনত ৰাখিবা বাইনারি সার্চত এলিমেন্ট বিলাক সদায় সৰ্টিং হৈ থাকিব লাগিব বাইনারি সার্চ ইজ ডান অলৱেজ ইন সৰ্টেড এৰে দ্যাট মিন্স এলিমেন্ট বিলাক হয় সৰুৰ পৰা ডাঙৰ নহয় ডাঙৰৰ পৰা সৰু এনেকুৱা হৈ থাকিব লাগিব আমি লিনিয়াৰ সার্চত কি কৰিছিলো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে element block search কৰি গৈছিল কিন্তু বাইনারি সার্চত in case of binary search we first find the middle position তাৰ মানে আমি বাইনারি সার্চত মাজৰ পজিশনটো উলিয়াইলাম আৰু প্ৰত্যেকবাৰে আমি আধাতে সার্চ কৰিম প্ৰত্যেকবাৰে আধা এৰেটোৰ কমি আহি থাকিব বাইনারি সার্চত প্ৰত্যেকবাৰে সার্চ কৰিব খুজা জায়গাটো আধা কমি আহি থাকিব linear search কিন্তু আমি প্ৰথমৰ পৰা লাষ্টলৈকে সার্চ কৰি গৈছিলো এটাকে so let's see how binary search technique works so এটো এটা আমি এৰে লৈছো এটো এটা আমি এৰে লৈছো এই এৰেটোত কেইটা এলিমেন্ট আছে 0 ৰ পৰা 9 লৈকে 10টা এলিমেন্ট আছে এৰেটোৰ 0 ইনডেক্সৰ পৰা 10 লৈকে 9 লৈকে 10টা এলিমেন্ট আছে আৰু এইকেইটা সোৱা আমি সৰ্টেড কৰি ল'ব লাগিব এলিমেন্ট বিলাক সৰুৰ পৰা ডাঙৰলৈকে এলিমেন্ট বিলাক ভৰাওতে ইনপুট কৰোতে সৰুৰ পৰা ডাঙৰলৈকে ভৰাই যাব লাগিব ঠিক আছে আমি ধৰা এইকেইটা এলিমেন্ট ভৰাই গলো সে 1 2 3 9 11 13 17 25 57 আৰু 90 এইকেইটা এলিমেন্ট আমি এৰেটোত ভৰাই লৈছো suppose the element or data that is to be searched is 57 সে আমি 57 এই এৰেটোত আছে না আমি সার্চ কৰিব লাগে সে we have to search whether 57 is present in this array or not ঠিক আছে 57 টো আছে না নাই এৰেটোত আমি এটো চেক কৰিব লাগে সো আমি এটো কেনেকৈ কৰিম ইয়াতে কি কৰা যায় আপাৰ আৰু লোৱাৰ বাউন্ডটো আমি চাই ল'ব লাগিব আপাৰ বাউন্ড বা লোৱাৰ বাউন্ডক মিনিমাম বুলি কয় লোৱাৰ বাউন্ডটো মিনিমাম বুলি ইয়াতে লিখা গৈছে আৰু আপাৰ বাউন্ডটো ম্যাক্সিমাম বুলি লিখা গৈছে তে আপাৰ বাউন্ড কি আছে 9 আৰু লোৱাৰ বাউন্ড কি আছে 0 তাৰ মানে এৰেটোৰ লোৱাৰ ইনডেক্সটো লোৱাৰ বাউন্ডটো 0 আছে আৰু আপাৰ বাউন্ডটো বা ম্যাক্সিমামটো 9 আছে ঠিক আছে তাৰ পিছত আমি মিডল টু উলিয়াম কেনেকৈ উলিয়াম মিডল এলিমেন্টটো উলিয়াম আমি এই ফৰ্মুলাটোত মিনিমাম আৰু ম্যাক্সিমামক যোগ প্লাস কৰি 2 ৰে ডিভাইড কৰি দিম মিনিমাম কিমান আছে 0 ম্যাক্সিমাম কিমান আছে 9 0 প্লাস 9 এটো প্লাস কৰি আমি 2 ৰে ডিভাইড কৰিম কৰি আমি মিডটো উলাইলাম মিডল মানে জায়গাটো উলাইলাম মিডল পজিশনটো উলাইলাম কেনেকৈ উলাইলাম মিনিমাম আৰু ম্যাক্সিমামক প্লাস কৰি ডিভাইড কৰি মিডল পজিশনটো উলাইলাম
উলাই লৈ আমি মিডল পজিশনৰ লগত যেটো এলিমেন্ট সার্চ কৰিব লাগে হেতু কম্পেয়াৰ কৰিম ঠিক আছে সো আমি মিডলটো উলিয়াই লম ইয়াতে মিডলটো কিমান হ'ব মিনিমাম আছে 0 maximum আছে 9 0 plus 9 divided by 2 is equal to 4 কেনেকে 4 হৈছে 0 plus 9 কিমান হ'ব 0 plus 9 9 divided by 2 কিমান হয় 4.5 4.5 or কিন্তু 42 আহিব এটা মনত ৰাখিবা 4.5 or 42 আহিব কাৰণ আমি এইবিলাক ইন্টিজাৰ লম ইন্টিজাৰক ইন্টিজাৰেৰে ডিভাইড কৰিলে ইন্টিজাৰ ভ্যালু এটা পাম পইণ্টটো নাহে আৰু ইয়াতে সো ইয়াতে মিডল পজিশনটো হ'ব 4 এটো হ'ব মিডল পজিশন 4 পইণ্টত আহিলে পইণ্টৰ পাছৰখিনি নাহে আগৰখিনি আহিব 9 divided by 2 is equal to 4.5 so middle position will be 4 not 4.5 4 so ইয়াতে middle position to হৈছে 4 middle position কি আছে 11 আছে so middle position আছে 11 এতিয়া আমি কম্পেয়াৰ কৰিম 11 to 50 আমি সার্চ কৰিব খোজা এলিমেন্টৰ সমান নেকি 11 to 57 ৰ সমান নেকি যদি সমান হয় আমি the element is present in the array বুলি প্ৰিন্ট কৰি দিম যদি সমান নহয় এটো সমান নহয় 11 is not equal to 57 এতিয়া আমি কি কৰিম এতিয়া আমি কি কৰিম যে 11 টো যেটো আমি সার্চ কৰিব খুজিছিলো সেই এলিমেন্টতকে সৰু হয় না 11 is less than 57 তেতিয়া হলে কিন্তু আমি কি কৰিম যদি এই মিডল পজিশনত থকা এলিমেন্টটো সার্চ কৰিব খোজা এলিমেন্টতকে সৰু হয় তেতিয়া হলে লোৱাৰ বাউন্ডটো এবাৰ বদলি যাব লোৱাৰ বাউন্ড কোনটো হ'ব আমি মানে এইফালে সার্চ কৰি লাভ নাই 11 to 57 তকৈ সৰু গতিকে এইফালৰ এলিমেন্ট বিলাক 57 তকৈ সৰুৱে হ'ব since this is a sorted array so the elements in this side of middle position is always less than 57 so no need to check in this side গতিকে যে এটো sorted array আছে মিডল পজিশনৰ পৰা এই ফালৰ এলিমেন্ট বিলাক সৰুৱে হ'ব গতিকে এইফালে আমাৰ সৰ্ট দৰকাৰ নাই আমি এটা কোন ফালে চাম এইখিনি জায়গা এটো সাইডে চাম 13 ৰ পৰা আৰম্ভ কৰি 19 এইখিনি ভাগত নেক্সট বাৰ চালে হৈ যাব এইখিনি জায়গাত আমি এটা মিডলটো উলিয়াম গতিকে এইবাৰ লোৱাৰ পজিশনটো বদলি যাব লোৱাৰ পজিশনটো কি হৈ যাব এবাৰ এটা মিডলত লগত এটা প্লাস কৰি দিলে যেটো হ'ব হেতু লোৱাৰ পজিশনটো হৈ যাব মানে এবাৰ লোৱাৰ পজিশন বা মিনিমাম এইটো পজিশন হৈ যাব মিডলৰ লগত এক যোগ কৰি দিলে যেটো পজিশন হ'ব হেতু হ'ব মিনিমাম পজিশন বা লোৱাৰ বাউন্ড এতিয়া আমি আকৌ মিডলটো ক্যালকুলেট কৰিলাম again middle is calculated so এতিয়া মিডল কিমান হ'ব এবাৰ মিডল কিমান হ'ব চাই লোৱা এবাৰ মিনিমাম কোনটো আছিল 5 নম্বৰ পজিশন আৰু ম্যাক্সিমাম তো 9 আছে গতিকে 5 plus 9 divided by 2 5 plus 9 is 14 divided by 2 is equal to 7 so মিডল হ'ব এবাৰ মিডল পজিশন হ'ব এই 7 নম্বৰ পজিশন ইয়াতে কি আছে 25 আছে সো আকৌ আমি 25 ৰ লগত সার্চ কৰিব খোজা এলিমেন্টটো কম্পেয়াৰ কৰিম ঠিক আছে সার্চ কৰিব খোজা এলিমেন্টটো নেক্সট যেটো মিডল পজিশন পালো হেতুৰ লগত আমি কম্পেয়াৰ কৰিম তো কম্পেয়াৰ কৰিলো কিন্তু মিলা নাই not equal so again middle element is less than এই সার্চ কৰিব খোজা এলিমেন্টতকে মিডল এলিমেন্টটো আকৌ সৰু গতিকে এটো সাইডে আর সোৱা দৰকাৰ নাই আকৌ মানে আমি এইখিনি জায়গাত চালে হ'ব এটো সাইডে ৰাইট সাইডে চালে হ'ব লেফট সাইডে আর সোৱা দৰকাৰ নাই গতিকে মিডল যেটো লোৱাৰ বাউন্ড বা মিনিমাম হেতু আকৌ এই মিডলৰ লগত 1 প্লাস হ'ব হৈ পেলাই হেতু পজিশন হৈ যাব মানে আগতে মিডলটো আছিল 7 এবাৰ লোৱাৰ বাউন্ডটো কিমান হ'ব 7 plus 1 মানে 8 টো এবাৰ মিনিমাম পজিশন বা লোৱাৰ বাউন্ড হ'ব so as 25 is less than 57 lower bound or minimum is 8 so again middle is calculated আকৌ middle to calculation কৰা যাব so এবাৰ middle to
এইবাৰ মিডলটো কিমান হ'ব 8 plus 9 divided by 2, that is 8. 8 plus 9 is equal to 17 divided by 2 is equal to 8.5. 0.5 to 9 8 হ'ব so middle position to কি হৈ যাব এবাৰ এই জায়গাটো হৈ যাব 8 number index to হৈ যাব 8 number index কি আছে 57 so আমি আকৌ middle tool লগত এটো সার্চ কৰিব খোজা এলিমেন্টটো কম্পেয়াৰ কৰিম মিলি যাব আমি প্ৰিন্ট কৰি দিম যে এলিমেন্টটো আমি পাই গলো কোন নম্বৰ পজিশনত পালো 8 নম্বৰ পজিশনত আমি পাই গলো so search is successful as 57 is found so to বুজি পাইছা না একদম মানে মান টান নহয় আমি যেটো এৰে দিয়া দেখিব এবাৰ শর্টেড দিয়া থাকিব লাগিব তাৰ পিছত ফাৰ্ষ্টতে মিডল পজিশনটো উলাই লম যদি সার্চ কৰিব খোজা এলিমেন্টটোতকে মিডল পজিশনৰ এলিমেন্টটো সৰু হয় স্মল হয় তেতিয়া হলে আমি লেফট সাইডত সার্চ নকৰো রাইট সাইডত সার্চ কৰিম কিন্তু এটো যদি কিবা কাৰণত ডাঙৰ হল হয় যে আমি যদি প্ৰথমতে আমি 90 টু মিডল টু 90 পাই গলো হয় তেতিয়া কিন্তু আমি লেফট সাইডত সার্চ কৰিব লাগিল হয় মানে আমি রাইট সাইডত সার্চ কৰিছো যদি সার্চ কৰিব খোজাতকে মিডল টু ডাঙৰ পালো হয় তেতিয়া হলে আমি এটো সাইডে সার্চ কৰিলো হয় সৰু হলে রাইট সাইডত ডাঙৰ হলে লেফট সাইডত সার্চ কৰিম মানে বাৰে বাৰে প্ৰত্যেকবাৰে এৰেটোৰ আধা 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 কমি আহি থাকিব বাইনাৰি সার্চত প্ৰত্যেকবাৰে আধা আধা কমি আহি থাকিব কিন্তু লিনিয়াৰ সার্চত আমাৰ হেবিলাক কমা কমি নাই পুৰা একদম এফালৰ পৰা লাষ্টলৈকে সার্চ কৰি থাকা যায় সো ইটো এগিনি আছিল বাইনাৰি সার্চৰ মেইন কথা সো আমি যদি বাইনাৰি সার্চৰ ডেফিনেশন বা কথাখিনি লিখো এনেকে লিখিব লাগিব সো কেনেকে কামখিনি কৰে আমি বুজি পালোৱে এইটো আৰু এটা एग्जांपल লৈছো তোমালোকে এনেকে you can write step by step in this example also ইয়াতে আমি মিডল উলাই লম এনেকে লোৱাৰ প্লাস হায়াৰ কৰি 4 পাম মিডলৰ লগত আমি কম্পেয়াৰ কৰিম এলিমেন্টটো কোনটো সার্চ কৰিব গুছা গৈছে এলিমেন্টটো আমি কোনটো আছে না কোনটো সার্চ কৰিম 31 টো আছে না আমি সার্চ কৰিব লাগে গতিকে মিডল পালো 4 ফৰত কি আছে 27 টো আমি কম্পেয়াৰ কৰিছো সার্চ কৰিব গুছা এলিমেন্টৰ লগত একে নহয় 31 তকে সৰু সো আমি লোৱাৰ টু মিডলৰ লগত 1 প্লাস কৰি দি লোৱাৰ টু পাইছো গতিকে আমি নেক্সট বাৰ এইখিনি জায়গাত আমি সার্চ কৰিম কৰিলে মিডল টু কিমান ওলাব এবাৰ মিডল টু ওলাব 7 কিন্তু 7 ত কি আছে 35 আছে এৰেটো 7 পজিশনত কি আছে 35 আছে 35 টু যেটো সার্চ কৰিব খুজিছো হেতু এলিমেন্টতকে ডাঙৰ হলে এবাৰ আমি এটো সাইডে সার্চ নকৰো লেফট সাইডে সার্চ কৰিম রাইট সাইডে নকৰো এবাৰ কিন্তু কি হ'ব এবাৰ যেটো ম্যাক্সিমাম পজিশন বা আপার বাউন্ড হেতু এটা কমি আহিব তাৰ পিছত আমি আকৌ কামখিনি কৰিম একে ধৰণে কৰি আহি আমি মিডল টু লিয়াম মিডল উলাই পেলাই নেক্সট বাৰ আমি 31 টু 5 নম্বৰ পজিশনত মিডলত পাই যাম সো এনেকে আমি in case of binary search every time this technique halves the searchable item and thus reduces the count of comparisons to be made to very less number bare bare mane ami search koribo khuja number of element to komi ahe so itu birat dorkari technique jodi bahut element thake erto jodi bahut element thake তেতিয়া হলে বাইনারি সার্চ ইজ ভেরি ইউজফুল কিন্তু স্মল এলিমেন্টৰ ক্ষেত্ৰত লিনিয়াৰ সার্চ ইউজফুল কিন্তু বহুত এলিমেন্টৰ ক্ষেত্ৰত লিনিয়াৰ সার্চ কাম নকৰে বহুত আমি সার্চ এলিমেন্ট কম্পেয়াৰ কৰিব লাগিব কিন্তু বাইনারি সার্চত বাৰে বাৰে আধা আধা কমি আহে এটো হৈছে বাইনারি সার্চৰ এডভান্টেজ সো আমি এটো C++ প্ৰগ্ৰামটো আমি বনাইছো যেনেকৈ কাম মানে বস্তুটো টেকনিকটো কাম কৰে হেখিনি আমি কৰিছো সো আমি ইয়াতে মিডল উলোৱাৰ কাৰণে মিডল ভেৰিয়েবল লৈছো
ফার্স্ট টু হইছে তোমার লোয়ার বাউন্ড লাস্ট টু হইছে আপার বাউন্ড যেটো নাম্বার সার্চ কৰিব লাগে এটো নাম্বার হিচাপে লৈছো নাম হিচাপে লৈছো এৰে টু এটো এৰে আৰু কাউন্ট টু হইছে কাউন্ট টু কি কিমানটা এলিমেন্ট আমি ভৰাম হাউ মেনি কাউন্ট টু হইছে নাম্বার অফ এলিমেন্টস ইন দা এৰে সো আমি এলিমেন্ট বিলাক ভৰাই গৈছো এৰেটোত আফটাৰ দ্যাট আমি কোনটো এলিমেন্ট সার্চ কৰিব লাগে এটো ভৰাইছো এটো নামটো থৈছো লোয়ার বাউন্ড টু 0 আৰু আপার বাউন্ড টু কিমান সাইজতকে 1 কম কাৰণ 0 পৰা আৰম্ভ হ'ব ম্যাক্সিমাম সাইজ -1 এটো হ'ব আপার বাউন্ড তাৰ পিছত আমি মিডল টু উলিয়াইছো ফার্স্ট প্লাস লাস্ট বাই 2 ইয়াতে লোয়ার বাউন্ড টু ফার্স্ট বুলি লিখা গৈছে আপার বাউন্ড টু লাস্ট বুলি লিখা গৈছে ডিভাইডেড বাই 2 মিডল টু উলিয়াইছো তাৰ পিছত আমি চেক কৰিছো যে ফার্স্ট টু লাস্টতকে লেস দেন অর ইকুয়াল নেকি যদি হয় আমি কম্পেয়ার কৰিছো যে মিডল টু যেটো এলিমেন্ট সার্চ কৰিম দা এলিমেন্ট টু বি সার্চ এটুতকে যদি লেস দেন হয় আমাৰ মানে লোয়ার বাউন্ড টু মিডলৰ লগত 1 বাঢ়ি যাব আমি যে পাইছিলো মাত্ৰ যে যেটো এলিমেন্ট আমি সার্চ কৰিম তাতকে যদি মিডলত পোৱা এলিমেন্টটো সৰু হয় লোয়ার বাউন্ড টু 1 বাঢ়ি যাব আৰু যদি সৰু নহয় পেলাই মিডলতে যদি আমি এলিমেন্টটো পাই যাও তেতিয়া হলে আমি এলিমেন্টটো এই লোকেশনত পোৱা বুলি আমি প্ৰিন্ট কৰি দিম আৰু যদি নহয় তেতিয়া হলে কি হ'ব আপার বাউন্ড টু মিডলতকে 1 কমি আহিব আপার বাউন্ড টু কিন্তু মিডলতকে কমি আহিব যদি ডাঙৰ হৈ যায় যদি এৰ মিডলত পোৱা এলিমেন্টটো যদি সার্চ কৰিব খোজা এলিমেন্টতকে ডাঙৰ হৈ যায় আপার বাউন্ড টু মিডলতকে 1 কমাই দিব লাগিব এটো কাম বাৰে বাৰে হৈ থাকিব বাৰে বাৰে মিডলটো উলাই থাকিব লাগিব কেতিয়ালৈকে হৈ থাকিব যেতিয়ালৈকে যদি আমি লোয়ার বাউন্ড আৰু আপার বাউন্ড একে হৈ না যায় বা লোয়ার বাউন্ড যেতিয়ালৈকে আপার বাউন্ডকে সৰু হৈ থাকে তেতিয়ালৈকে এইটো কাম হৈ থাকিব যেতিয়ালৈকে লোয়ার বাউন্ড আপার বাউন্ডতকে সৰু হৈ থাকে বা একে হয় তেতিয়ালৈকে এই কামটো হৈ থাকিব আৰু যদি কিবা কাৰণত আমি মিডলত পাই যাও নাম্বাৰটো আছে বুলি প্ৰিন্ট কৰি দিম আৰু এইখিনি কাম হোৱাৰ পিছত যদি কিবা কাৰণত লোয়ার বাউন্ড টু আপার বাউন্ডতকে ডাঙৰ হৈ যায় ফার্স্ট যদি লাস্টতকে ডাঙৰ হৈ যায় ইফ লোয়ার বাউন্ড becomes greater than upper bound then we have to print that the number is not found in the array so this was the binary search technique so output would be like this how many numbers or elements do you like to enter say 5 so enter the number first number say 12 second number say 45 third number we are inputting say 8 fourth number say 9 fifth number say 100 then enter the number that we want to search say 8 then after implementing this technique compiler you will display or give output as 8 is in the array at the location 3 so this is the binary search technique etu eta kotha mone rakhiba etu bare bare search koriba khoja elementor সংখ্যা আধা আধা কমি কমি আই থাকে কিন্তু লিনিয়ার সার্চত কমি আই না থাকে গটে একফালৰ পৰা লিনিয়াৰলি প্ৰথমৰ পৰা লাষ্টলৈকে সার্চ কৰি যাই থাকিব লাগিব ফার্স্টতে পালে তো কথাই নাই কিন্তু লাষ্টত যদি এলিমেন্ট থাকে ফার্স্টৰ পৰা লাষ্টলৈকে এলিমেন্ট সার্চ কৰি থাকিব লাগিব কিন্তু বাইনারি সার্চত এলিমেন্ট লাষ্টত থাকিলেও সার্চ কৰিব খোজা মানে টাইমৰ amount adha komibo so this is the advantage of binary search technique so that's all for today in the next video we will discuss the difference between linear search and binary search thank you